diksha এপছটো ডাউনলোড কৰিবলৈ হ'লে আমি প্ৰথমে যাব লাগিব মোবাইলৰ প্লে ষ্ট'ৰলৈ। মোবাইলৰ প্লে ষ্ট'ৰত ক্লিক কৰি দিয়ক। তাৰপিছত আপোনাৰ সাৰ্চ এপছ এতে সাৰ্চ কৰক। লিখক diksha। diksha এপ লিখাৰ পিছত আপোনালোকে প্ৰথমতে যিটো পাব diksha তাত ক্লিক কৰি দিব। তাৰপিছত আপুনি ইনষ্টল কৰক। ইনষ্টল হৈ আছে। ইনষ্টল হোৱাৰ পিছত আপোনালোক অপেন কৰিব। আকৌ অপেন কৰক। ইয়াৰ পিছত আপোনালোকে লেংগুৱেজটো চিলেক্ট কৰিব। চুজ ইউৰ প্ৰিফাৰ্ড লেংগুৱেজ। মই ইয়াত ইংৰাজীটো চিলেক্ট কৰিম। চিলেক্ট কৰাৰ পিছত কণ্টিনিউ কৰিব। ৱেলকাম টু diksha। ইয়াতে আছে আপুনি টিচাৰ, ষ্টুডেণ্ট নে আদাৰ। মই যিহেতু টিচাৰ, মই টিচাৰত ক্লিক কৰিম। স্কেন QR কোড। যিহেতু মোৰ হাতত কোনো QR কোড নাই, গতিকে মই তলত যাম। তলত বৰ্ড বুলি আছে, তাত চিলেক্ট বৰ্ড কৰক। মই চিলেক্ট বৰ্ড কৰিম ষ্টেট আছাম। যিহেতু মই অসমৰ টিচাৰ, মই অসমত চিলেক্ট কৰিম। ইয়াৰ পিছত ছাবমিট কৰি দিয়ক। ছাবমিট কৰি কণ্টিনিউ কৰক। এতিয়া চাওক, ইয়াতে মিডিয়াম আপোনাৰ ভাষা কি। মই ইয়াত অসমীয়া চিলেক্ট কৰিম। তাৰপিছত ছাবমিট কৰি দিয়ক। মিডিয়াম ছাবমিট হ'ল। এতিয়া আহিল ক্লাছ। চিলেক্ট ক্লাছ। যিহেতু মই LP টিচাৰ, মই ক্লাছ 1, 2, 3, 4, 5 চিলেক্ট কৰিম। চিলেক্ট কৰি মই ছাবমিট কৰিম। ছাবমিট কৰাৰ পিছত কণ্টিনিউ কৰক। এতিয়া আপোনাৰ দেখা পাব ক্লাছ 1, ক্লাছ 2, ক্লাছ 3, ক্লাছ 4, ক্লাছ 5 তেনেকুৱাকৈ আটাইবোৰ শ্ৰেণীৰে পাঠদান আপোনালোকে এনেধৰণৰ এটা ইণ্টাৰফেচত দেখা পাব। মই ইয়াতে ক্লাছ 3টো চিলেক্ট কৰিম। ক্লাছ 3 চিলেক্ট কৰিম আৰু ক্লাছ 3ৰ আমি আৰু আমাৰ পৰিৱেশৰ প্ৰথম ভাগ এইটো চিলেক্ট কৰিম। চিলেক্ট কৰি কণ্টিনিউ কৰিম। কণ্টিনিউ কৰাৰ পিছত আপোনালোকে দেখা পাব ইয়াতে গছ-গছনিৰ কথা। ইয়াতে ওচৰত দেখা পাব প্লে বুটামটো। আপোনালোকে এইটো টিপি দিয়ক। তাৰপিছত আমি দেখা পাম যে ভিডিঅ' এটা প্লে হ'ব। আৰু এই ভিডিঅ'টো এই ক্লাছটোৰ পাঠদানৰ ওপৰত ভিত্তি কৰি বনোৱা ভিডিঅ'। লোড হৈ আছে। মই ক্লাছ 3টো মাত্ৰ আৰ্হি হিচাপে দেখুৱাইছোঁ। আপোনালোকে ক্লাছ 1ৰ পৰা ক্লাছ 10লৈ যিকোনো পাঠ এনেকৈ চাব পাৰিব। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, চিত্ৰখনত থকা গছবোৰ মন কৰিছানে? আমাৰ চাৰিওফালে এনেকুৱা বিভিন্ন
তোমালোকে বাৰু এই গছবোৰ চিনি পাইছানে? এইবাৰ বাকচবোৰত থকা ঠিক এনেধৰণে আপোনালোকে সকলোৱে নিজে নিজে প্লে ষ্টৰত ডাউনলোড কৰি লওক দিksha এপটো। তাৰপিছত প্ৰতিটো পাঠ চাওক। এইটোৱে আপোনালোকক উপকৃত কৰিব। ধন্যবাদ।